সংস্কৰণ হৈছে। আজি কিমান হল 2023, তাৰমানে খ্ৰীষ্টান ধৰ্মটো আজি 2023, আজি 2023 বছৰহে খ্ৰীষ্টান ধৰ্মটো মানে আৰম্ভ হৈছে। কিন্তু ইয়াতকৈও পুৰণি আমাৰ হিন্দু ধৰ্মটো, আৰু মুছলিমটোতো আছেই, মুছলিমটোতো মানে আকৌ পুৰণি, তাৰ ওপৰত আমাৰ হিন্দু ধৰ্মটো। কিন্তু যুগ যুগ ধৰি আমাৰ মানুহে আমাৰ কলা সাংস্কৃতিক বড়োৱে কওক, তিৱাই কওক, কাৰ্বিয়ে কওক, চাহ বাগানীয়াই কওক, খাচীয়াই কওক, আমাৰ ধৰ্ম ৰাখি আহিছিলে। কিন্তু আমাৰ মাজতে এতিয়া গাৰোটো এতিয়া নাই বুলি ক'লে 75% খ্ৰীষ্টানত গুচি গ'ল। মেঘালয়ত খাচীয়াবিলাক 95% গুচি গ'ল, মিজোৰামত 95% গুচি গ'ল, নাগালেণ্ডত নাগাসকলৰ গুচি গ'ল প্ৰায় 90%, এতিয়া অৰুণাচলসকলৰ নাই বুলি ক'লে 60-40 হৈ আছে। এতিয়া তেওঁলোকো বহুতখিনি মানুহ আগতে হিন্দু আছিলে, তাৰপিছতে খ্ৰীষ্টানলৈ গ'ল, খ্ৰীষ্টানৰ পৰা বহুত মানুহ আহি গ'ল। আমাৰ কাৰ্বি আংলঙতে এতিয়া বহুতে গম পাইছে যে খ্ৰীষ্টান ধৰ্মটোনো কি ধৰ্ম, আমাৰ হিন্দুত্ব ধৰ্মটোনো কি ধৰ্ম, এতিয়া বুজি পাইছে। গলামাৰাত 700 ঘৰ কাৰ্বি মানুহ আমাৰ পুনৰ হিন্দু ধৰ্মলৈ মানে গুচি আহিছে। আৰু সেইদিনাখন উলুকুঞ্চিত 22 ঘৰ কাৰ্বি আৰু তিৱা, 22 ঘৰ মানুহ, 92টা পৰিয়াল আহি গৈছে। আৰু সেইদিনাখন খেৰণিত আহিছে, আজিও আহিছে, তেওঁলোকে বুজি পাইছে, নিজৰ ধৰ্মটোৰ বিষয়ে বুজি পাইছে, আৰু বুজি পাব, আৰু আহিব, আমি আঁকোৱালি ল'ম, সকলোকে আমি আঁকোৱালি ল'ম। মোৰে ভাই ককাই, মোৰে আপোন মানুহ, মোৰে আগৰ পৰা চলি অহা, এতেকে আমি নিজৰ ধৰ্মলৈ যদি কোনোবা যদি আহিব যদি বিচাৰে, সকলোকে আমি কাৰ্বি হ'লেও, গাৰো হ'লেও, কছাৰী হ'লেও, তিৱা হ'লেও, আমি আঁকোৱালি ল'ম, নিজৰ ধৰ্মত আহিব লাগে, আমি একেলগে কাম বন কৰিব লাগে। হ'ল আমি যদি আমি আমাৰ ধৰ্মটো যদি আমি ধৰি ৰাখিব যদি নোৱাৰোঁ, মুছলিমবিলাকে বা খ্ৰীষ্টানবিলাকে আমাৰ ধৰ্মটো কেতিয়াও নাৰাখে। এতেকে আমি আমাৰ ধৰ্মটো আমিয়েই ৰাখিব লাগিব, যিহেতু আমাৰ উত্তৰাধিকাৰী আই মাতৃসকলে আমাক ৰাখি থৈ গৈছে এই ধৰ্মটো। আমাৰ হৈছে গছ গছনি, পাহাৰ পৰ্বত, নদ নদী, পাথৰ, আমি সেইবোৰকে আমি পূজা কৰোঁ। যিমানখিনি আছে, তিৱা হওক, বড়ো হওক, কাৰ্বি হওক, আমাৰটোতো মূৰ্তি পূজাটোতো নাই, আমাৰ মূৰ্তি পূজা নাই, আমি প্ৰকৃতি দেৱীক